নমস্কাৰ পুনৰ মই আহিলোঁ আপোনালোকৰ মাজলৈ পিঠাৰ এটা ৰেচিপি লৈ আমি ভাপত দিয়া পিঠাটো টেকেলি টিপত চেকনি গ্লাছ কাপ আদিত সকলোতে বনাই প্ৰায় খাওঁ আজি মই ভাপত দিয়া পিঠাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চুঙাৰ নিচিনা এইটো চাউথ ইণ্ডিয়াত পুটুমেকাৰ বুলি কয় তাতে বনায় এতিয়া মই টেকেলি পিঠা বা টিপত পিঠা বনোৱাৰ নিচিনাকৈ চাউলৰ গুড়িখিনি ৰেডি কৰি ল'ম এই পিঠাটো বনাবৰ কাৰণে মই ঘৰতে খুন্দি লোৱা ভাত খোৱা চাউলৰ চাউলৰ গুড়ি মিডিয়াম বাউল এটাৰে তিনি বাতি লৈ ল'লোঁ সেয়ে সৰু চামুচ এখনেৰে মই এচামুচতকৈ কম নিমখ ইয়াত লৈ ল'লোঁ নিমখখিনি মই হাতেৰে ভালদৰে মিহলি কৰি ল'লোঁ এইখিনি সানিবৰ কাৰণে মই ঠাণ্ডা আধা কাপ গাখীৰৰ সৰুৰে সৈতে গাখীৰ লৈছোঁ গাখীৰৰ সলনি আমি পানীৰেও এইখিনি সানি ল'ব পাৰোঁ তাৰপিছত চাউলৰ গুড়িখিনিত মই অকণমান গাখীৰ লৈ ল'লোঁ গাখীৰ অকণমান দি এইখিনি মই হাতেৰে ভালদৰে মিহলি কৰিলোঁ এইখিনি সানি লোৱাৰ পিছত পুনৰ মোক ইয়াত অকণমান গাখীৰৰ প্ৰয়োজন হ'ল সেয়ে মই ইয়াত অকণমান আৰু গাখীৰ লৈ ল'লোঁ গাখীৰখিনি দি মই পুনৰ এইখিনি হাতেৰে মোহাৰি মোহাৰি ভিডিঅ'ত দেখুৱাৰ দৰে জৰজৰীয়াকৈ সানি ললোঁ ফলৰ গুড়িখিনি সানিবলৈ মোক মোটামুটি ওৱান ফ'ৰ্থ কাপতকৈও কম গাখীৰ লাগিল যিহেতুকে ইয়াত নাৰিকল আৰু চেনি দিম সেয়ে মই ভিডিঅ'ত দেখুৱাৰ নিচিনা জৰ্জৰিয়াতে এইখিনি ৰাখি দিলোঁ এইখিনি কিন্তু টেপটেপীয়া কৰি সানিব নালাগে শুকান শুকান ভাপ থকাৰ নিচিনাকৈ সানি ল'লে হৈ গ'ল এতিয়া এইখিনি মই চালি ল'ম সেয়ে ডাঙৰ ফুটা থকা ষ্টীলৰ চালনী এখন লৈ ল'লোঁ আমি বাঁহৰ ডাঙৰ ফুটা থকা চালনিৰেও এইখিনি চালি ল'ব পাৰোঁ তাৰপিছত এইখিনি মই ডাঙৰ ফুটা থকা চালনীখনেৰে চালি ল'লোঁ আমি চাউলৰ গুড়িখিনি পেপাৰতো চালি ল'ব পাৰোঁ তেতিয়াহ'লে ছাইডত আমাৰ পৰি নাযাব চাউলৰ গুড়িখিনি চালি লোৱা হোৱাৰ পিছত পুনৰ মই সেই বাউলটোতে এইখিনি ঢালি ললোঁ তাৰপিছত ইয়াত মই ফ্ৰেছ ৰুকি লোৱা নাৰিকল হাতৰ মুঠিৰে দুমুঠি লৈ ল'লোঁ নাৰিকলৰ লগতে ইয়াত মই এমুঠি চেনিও লৈ ল'লোঁ মিঠাটো আমি ইচ্ছা অনুযায়ী ইয়াত কম কৰিও ল'ব পাৰোঁ বা আমি নিমখীয়া কৰিও পিঠাটো খাব পাৰোঁ নাৰিকল আৰু চেনিখিনিৰে মই চাউলৰ গুড়িখিনি ভালদৰে মিহলি কৰি ল'লোঁ এতিয়া মই সানি লোৱা চাউলৰ গুড়িখিনি পিঠা বনোৱা সাজটোত ভৰাই ল'ম পৰিষ্কাৰ কৰি ধুই থোৱা সাজটো মই ভালদৰে পুনৰ মচি ল'লোঁ তাৰপিছত চাউলৰ গুড়ি দিয়াৰ আগতে মই ফুটা থকা প্লেটখন চুঙাটোৰ ভিতৰত লৈ ল'লোঁ প্লেটখন তলি দিয়াৰ পিছত মই তাৰ ওপৰত চাউলৰ গুড়ি ভৰাই গ'লোঁ চুঙাটোত আমি কোনো তেল বা ঘি সানি ল'ব নালাগে চাউলৰ গুড়ি মই একেবাৰে ভৰ্তিকৈ চুঙাটোত ভৰাই ল'লোঁ ভৰ্তিকৈ চাউলৰ গুড়িখিনি ভৰাই লোৱা হোৱাৰ পিছত মই ঢাকনিখন লগাই দিলোঁ আমি প্ৰয়োজন অনুযায়ী চাউলৰ গুড়ি আধা আধা দিও পিঠা বনাব পাৰোঁ এই পিঠাটো মই কুকাৰৰ ঢাকনিখনত থকা নলীডালত বহাই বনাওঁ সেয়ে গেছত এটা ডাঙৰ কুকাৰ উঠাই দিলোঁ আৰু মই তাত মগ এটাৰে আধা মগ পানী দি দিলোঁ মোটামুটি হাফ লিটাৰমান পানী দিলে হৈ গ'ল তাৰপিছত হুইছেলটো খুলি ঢাকনিখন ওপৰতে দি ভিডিঅ'ত দেখুৱাৰ নিচিনাকৈ পানীখিনি উতলিবলৈ দিলোঁ পানীখিনি উতল অহাত মই ঢাকনিখন ভালদৰে লগাই দিলোঁ তাৰপিছত চাউলৰ গুৰিৰে ভৰাই লোৱা সাঁজটো মই ভিডিঅ'ত দেখুৱাৰ নিচিনাকৈ কুকাৰৰ হুইছেলডালত উঠাই দিলোঁ ভিডিঅ'ত দেখুওৱাৰ দৰে চূৰাটোৰ তলিত থকা ফুটা থকা নলীডাল আমি কুকাৰৰ ঢাকনিত থকা নলীডালত সোমোৱাই দিব লাগিব আৰু এটা বেলেঞ্চ মেইনটেইন কৰি আমি চূৰাটো ৰাখি দিব লাগিব যাতে পৰি নাযায় এক দুই মিনিটমান এনেকৈ থকাৰ পিছত ভিডিঅ'ত দেখুৱাৰ নিচিনাকৈ পিঠাটোৰ ওপৰেদি যেতিয়া ভাপবিলাক ওলাই আহিব তেতিয়া আমি জানিব লাগিব পিঠাটো আমাৰ হৈ গ'ল ক'কেইবছৰমান আগৰ পৰাই মই ভাপত দিয়া পিঠাটো মাজে মাজে এনেকৈয়ে বনাই খাওঁ যিহেতুকে মোৰ চুঙাটোৰ ওপৰেদি ভাপবিলাক ওলাই আহিছে সেয়ে মোৰ পিঠাটো হৈ গ'ল সেয়ে গেছৰ ফ্লেমটো অফ কৰি মই চুঙাটো নুমাই ল'লোঁ পিঠাটো মই এখন ডিছত ষ্টিকডালেৰে উলিয়াই ল'লোঁ এনেকৈ পিঠাটো বনাই আমি গোল গ'ল কৰি কাটি কেইবাজনকো ভগাই দিব পাৰোঁ ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ